আপোনালোকে চাই আছে ৰিচ টাইম আৰু লৈ আহিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। পেট্ৰল ডিজেলৰ বৰ্ধিত মূল্যৰ বাবে পুৱাৰে পৰা বন্ধ হৈ পৰিছে পেট্ৰল পাম্পসমূহ। পেট্ৰল ডিজেলৰ ডিলাৰ এছ'চিয়েচনে ক্ষমা কৰিব আহ্বান কৰিছে এই বন্ধ, আৰু আজি পুৱাৰে পৰা বন্ধ হৈ পৰিছে পেট্ৰল পাম্পসমূহ। পেট্ৰল ডিজেলৰ লগতে অন্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে আচলতে এইদৰে বন্ধ হৈ পৰিছে পুৱাৰে পৰা পেট্ৰল পাম্পসমূহ, আৰু 24 ঘণ্টাৰ বাবে বন্ধ হৈ পৰিছে পেট্ৰল পাম্পসমূহ। এখন বিশেষ ৰাজ্য, যি ৰাজ্যত আজি পুৱাৰে পৰা আচলতে এইদৰে বন্ধ হৈ পৰিছে পেট্ৰল পাম্প। আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো, পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে বন্ধ হৈ পৰিছে পেট্ৰল পাম্পসমূহ। আৰু এই বন্ধ আচলতে হৈছে হাৰিয়ানাত। হাৰিয়ানাত আজি বন্ধ থাকিব পেট্ৰল পাম্প, আৰু 24 ঘণ্টাৰ বাবে বন্ধ হৈ পৰিব হাৰিয়ানাৰ প্ৰত্যেকটো পেট্ৰল পাম্প। হাৰিয়ানাৰ পেট্ৰল ডিজেল ডিলাৰ এছ'চিয়েচনে দিছে এই বন্ধৰ আহ্বান। পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে ৰাম টাঙোন সোধাইছে সাধাৰণ জনতাক, আৰু তাৰ প্ৰতিবাদতেই আজি এই বন্ধৰ আহ্বান জনাইছে হাৰিয়ানা পেট্ৰল ডিজেল ডিলাৰ এছ'চিয়েচনে। পুৱা 6 বজাৰ পৰা বন্ধ হৈ পৰিছে পেট্ৰল পাম্পসমূহ, আৰু 24 ঘণ্টাৰ বাবে বন্ধ থাকিব হাৰিয়ানাৰ প্ৰতিটো পেট্ৰল পাম্প। পেট্ৰল ডিজেলৰ ডিলাৰৰ এই যি সিদ্ধান্ত, এই সিদ্ধান্তই কি প্ৰভাৱ পেলাব সেয়া হ'ব লক্ষণীয়। কাৰণ পেট্ৰল ডিলাৰ এছ'চিয়েচনে দাবীসমূহ মানি নল'লে অনিৰ্দিষ্ট কাললৈ পেট্ৰল পাম্পসমূহ বন্ধ ৰাখিব বুলি হুংকাৰ প্ৰদান কৰিছে। আৰু পুৱাৰে পৰা ৰাজ্যখনৰ সকলো পেট্ৰল পাম্প বন্ধ ৰখা হৈছে, আৰু এই বন্ধৰ আহ্বান জনাইছে হাৰিয়ানা পেট্ৰল ডিজেল ডিলাৰ এছ'চিয়েচনে। আৰু দাবী মানি নল'লে প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ প্ৰদান কৰিছে ৰাজ্য চৰকাৰক। আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো, আজি পুৱাৰে পৰা বন্ধ হৈ পৰিছে পেট্ৰল পাম্পসমূহ, আৰু পেট্ৰল ডিজেলৰ বৰ্ধিত মূল্যৰ বাবেই ডিলাৰ পেট্ৰল ডিজেল ডিলাৰ এছ'চিয়েচনে বন্ধৰ আহ্বান জনাইছিল হাৰিয়ানাত। পেট্ৰল ডিজেলৰ মূল্য এক প্ৰকাৰে জুৰুলা কৰিছিল সৰ্বসাধাৰণক, আৰু শতকৰ ঘৰৰ দিশে পুনৰ ধাৱমান হৈছে পেট্ৰল ডিজেলৰ মূল্য, আৰু তাৰে প্ৰতিবাদত পেট্ৰল ডিজেল ডিলাৰ এছ'চিয়েচনে বন্ধৰ আহ্বান জনাইছিল, আৰু 24 ঘণ্টালৈকে বন্ধ থাকিব হাৰিয়ানাৰ প্ৰত্যেকটো পেট্ৰল পাম্প। আজি পুৱাৰে পৰা ৰাজ্যখনৰ সকলো পেট্ৰল পাম্প বন্ধ ৰখা হৈছে, আৰু কেইবাটাও দাবী ইতিমধ্যে দিয়া হৈছে ডিলাৰ এছ'চিয়েচনৰ পৰা, আৰু দাবীসমূহ মানি ল'লে অনিৰ্দিষ্ট কাললৈ বন্ধ হৈ থাকিব হাৰিয়ানাৰ পেট্ৰল পাম্প। আমি দেখুৱাই আছোঁ কিছু দৃশ্যাংশ। আজি পুৱাৰে পৰা হাৰিয়ানাত বন্ধ হৈ পৰিছে প্ৰত্যেকটো পেট্ৰল পাম্প, আৰু পুৱা 6 বজাৰ পৰা বন্ধ হৈ পৰিছে প্ৰত্যেকটো পেট্ৰল পাম্প, আৰু 24 ঘণ্টাৰ বাবে বন্ধ হৈ থাকিব হাৰিয়ানাৰ প্ৰতিটো পেট্ৰল ডিপু। পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবেই আচলতে এই বন্ধৰ আহ্বান জনাইছিল হাৰিয়ানা পেট্ৰল ডিজেল ডিলাৰ এছ'চিয়েচনে। শতকৰ ঘৰ অতিক্ৰম কৰা পেট্ৰলৰ মূল্য কিছু কমাইছিল যদিও পুনৰ শতকৰ দিশে ধাৱমান হৈছে পেট্ৰল ডিজেলৰ মূল্য, আৰু তাৰে প্ৰতিবাদত আজি বন্ধ হৈ পৰিছে পেট্ৰল ডিজেলৰ সেই ডিপুসমূহ। চৌব্বিছ ঘণ্টাৰ বাবে বন্ধৰ আহ্বান জনাইছে, আৰু পুৱা 6 বজাৰ পৰা বন্ধ হৈ পৰিছে হাৰিয়ানাৰ
প্রত্যেকটা পেট্রোল পাম্প।